তিনিচুকীয়া জিলাৰ অন্তৰ্গত মাঘেৰিতাত 75 সংখ্যক স্বাধীনতাৰ বৰ্ষপূৰণ উপলক্ষে স্বাধীনতাৰ গৌৰৱময় যাত্ৰা শীৰ্ষক এক কাৰ্যসূচী ৰূপায়ণ কৰে। তিনিচুকীয়া জিলা কংগ্ৰেছ কমিটি আৰু মাঘেৰিতা ব্লক কংগ্ৰেছ কমিটিয়ে লিডু বজাৰৰ পৰা মাঘেৰিতালৈ উক্ত কাৰ্যসূচী ৰূপায়ণ কৰে। এই অনুষ্ঠানত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক অৰুণ তেৱাৰী, তিনিচুকীয়া জিলা কংগ্ৰেছ কমিটিৰ সভাপতি জীৱন কৰ্মী, উপসভাপতি সুৱেল খান, সাধাৰণ সম্পাদক প্ৰেম উপাধ্যা, মাঘেৰিতা ব্লক কংগ্ৰেছৰ সভাপতি তাৰাপ্ৰসাদ দিহিঙীয়া, তিনিচুকীয়া জিলা যুৱ কংগ্ৰেছৰ সভাপতি জুৱেল সিঙৰ উপৰিও জিলা কংগ্ৰেছ, যুৱ কংগ্ৰেছ আৰু মহিলা কংগ্ৰেছসহ দলটোৰ অন্যান্য ভাতৃ ভগ্নী সংগঠনৰ বিষয়ববীয়াসকলে ভাগ লয়। স্বাধীনতা দিৱস উপলক্ষে যি স্বাধীনতাৰ গৌৰৱময় যাত্ৰা হিচাপে যি পদযাত্ৰাক লিডুৰ পৰা এই বৰগুলা পৰ্যন্ত কৰিলোঁ আৰু এই পদযাত্ৰাত আমাৰ সকলো সহযাত্ৰী হোৱা মাঘেৰিতা কংগ্ৰেছ পৰিয়ালৰ যিসকলে ইয়াত আজি এই পদযাত্ৰাত সহযোগ কৰিলে সকলোলৈকে মাঘেৰিতা ব্লক কংগ্ৰেছ তৰফৰ পৰা আমি আন্তৰিক কৃতজ্ঞতা ধন্যবাদ জনাইছোঁ আৰু সকলোকে স্বাধীনতাৰ 75 সংখ্যক এই শুভ মুহূৰ্তত আমি ব্লক কংগ্ৰেছৰ তৰফৰ পৰা কংগ্ৰেছ দলৰ তৰফৰ পৰা শুভকামনা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু বিশেষভাৱে মই সন্মানীয় শ্ৰী অৰুণ তেৱাৰীক আন্তৰিক কৃতজ্ঞতা জনাইছোঁ। গুৱাহাটীৰ পৰা আহি পিনে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সন্মানীয় সাধাৰণ সম্পাদক গুৱাহাটীৰ পৰা আহি পিনে আমাৰ এই দলটোত সহযোগ কৰি পিনে আমাক উৎসাহিত কৰাৰ বাবে জিলা সভাপতি সন্মানীয় জীৱন কুমাৰ আমি আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু যিসকলে ইয়াত জিলা পৰ্যায়ত মহিলা কংগ্ৰেছ, যুৱ কংগ্ৰেছ, এন এছ ইউ আই, অভিজিত আছে, অলপাব আহমেদ আছে, ব্লক কংগ্ৰেছ যুক্ত আছে, সকলোকে আমি ব্লক কংগ্ৰেছৰ তৰফৰ পৰা আন্তৰিক কৃতজ্ঞতা ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনাৰ কিছু ভৱিষ্যতে এনেধৰণে আমি আমাৰ কাৰ্যসূচীবিলাকত আমি একেলগে সম্ভৱ কৰিলে আমি আনিব ধন্যবাদ। নিউজ টেক রিপোর্ট, সংবাদ প্রহরী।